স্বাগতম জানাইছো কুবের প্লাস্টিক প্রাইভেট লিমিটেড প্রেজেন্টস বিহুয়তী বুয়ারী। এতিয়া আমি মঞ্চলৈ আমন্ত্রণ জানাম ধেমাজির বুয়ারী গীতুমণি গগৈ সন্দিকৈ। Thank you.
ঘামেরে হাতি আছে হিরাহাত তোকে পকা ধাননি অনিরলা হাতাওনি রঙা চুলানি পিন্ধিবা এলে তুমি কুঁৱনি হৰিনিম যেন হৰিনিম হৰিনিম যেন হৰিনিম লাগে হৰিনিম যেন হৰিনিম হৰিনিম যেন হৰিনিম লাগে অ গীতুমণি হয় ধেমাজি বোৱাৰী হয় ধেমাজি বোৱাৰী খুব সুন্দৰ লাগিছে খুব সুন্দৰকৈ নাচিছা তুমি ধন্যবাদ এটা কথা সোধোনে তুমি যেতিয়া শুনিছিলা যে বিহুৱতী বোৱাৰী হয় এটা এনেকুৱা প্ৰতিযোগিতা হৈ আছে য'ত বোৱাৰীসকলে অংশগ্ৰহণ কৰিব পাৰে তোমাৰ মনলৈ কি ভাব আহিছিলে মই ভাবিছিলোঁ যে চাই থাকোঁ মই ইউটিউবত যে বোৱাৰী বিহুৱতী কম্পিটিশ্যন যোৱা বছৰো চাইছিলোঁ হৈছে নেকি তাৰ আগতো চাইছিলোঁ হৈছিলে নেকি ভাবিলোঁ এইবাৰ যেতিয়া খবৰটো দিলে আহিছা অন্য নচাৰ হেঁপাহ আছে আগতো নাচিছিলা হয় আগতে নাচিছিলোঁ কিন্তু বিয়াৰ পিছত নাচিব পৰা নাছিলা হয়নে এনেকুৱা এখন মঞ্চ পোৱা নাছিলোঁ মই মঞ্চ পোৱা নাছিল হয় অহাৰ সুবিধা হোৱা নাছিল সেই মানে সেই বিয়াৰ পিছত যে নাচিব এনেকুৱা এখন মঞ্চ বিচাৰি পোৱা নাছিলা তাৰ বাবে আমি এই মঞ্চখন তৈয়াৰ কৰিছোঁ আৰু তুমি যে আহিছা তাৰ বাবে তোমাকো বহুত বহুত ধন্যবাদ তুমি নাহিলে তোমালোকৰ দৰে বোৱাৰীসকল যদি নাহিলহেঁতেন আগুৱাই তেতিয়াহ'লে আমাৰ এই অনুষ্ঠানটো আমি কৰিব নোৱাৰিলোঁহেঁতেন আৰু ঘৰত কোন কোন আছে ঘৰত আছে হাজবেণ্ড মা শাহুমা আছে দেউৰ আছে দেউৰ মিছেছ মোৰ ল'ৰা এটা আছে আৰু দেউৰ ল'ৰা এটা আছে আজি কোনোবা আহিছেনে আজি হাজবেণ্ড আহিছে চাওঁ কোন আচ্ছা নমস্কাৰ আপোনাক স্বাগতম জনাইছোঁ আমাৰ বিহুৱতী বোৱাৰীৰ মঞ্চত কেনেকুৱা লাগিছে মানুহজনীয়ে ধুনীয়াকৈ নাচিছেনে ইমান ধুনীয়া মানুহজনী মইতো ভালেই দেখিছোঁ বাকীবিলাক কেনেকুৱা দেখিছে এতিয়া আপুনি আগতে নচা দেখিছেনে নচা দেখিয়ে বিয়া পাতিছেনে তেনেকৈ বুলি নহয় আৰু কি কৈছে তেনেকৈ বুলি নহয় আৰু আচ্ছা আচ্ছা বিয়াৰ পিছতহে নাচ দেখিছেনে নাচ চাই পিনে বিয়া পাতিছে বিয়াৰ আগতো দেখিছোঁ আগতো দেখিছোঁ খুব ভাল লাগিল তাই অকল নাচিব জানে নে ভাত চাত বনাব জানে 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 ভাত বনায় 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 ভালকে বনায় নে ভালকে বনায় এদিন আমাক খোৱাব লাগিব দেই খুব ভাল লাগিল তোমাৰ মানুহজনৰ লগত কথা পাতি ভাল লাগিল তেওঁৰ ছাপোৰ্ট আছে চাগে নিশ্চয় নহ'লে তুমি আজি আহিব নোৱাৰিলে ঠিক আছে এতিয়া আমি প্ৰতিযোগিতালৈ উভতি যাওঁ ন এতিয়া বিচাৰকৰ ওচৰলৈ যাব লাগিব হয়নে যিহেতু এই এখন প্ৰতিযোগিতাৰ মঞ্চ গতিকে বিচাৰকৰ লগত কথা পাতিবই লাগিব মই প্ৰথমে মৃদুস্মিতা বাইদেউৰ ওচৰত যাব বিচাৰিম কেনেকুৱা লাগিছে ধুনীয়া নে আমাৰ ধেমাজি বোৱাৰীগৰাকী খুব ভাল লাগিছে নমস্কাৰ বাইদেউ আৰু আপোনাক দেখিও খুব ব্ৰাইট লাগিছে আপোনাৰ যোনটো চইচ অফ ব্লাউজৰ কালাৰ ৰিহাৰ যোনটো কালাৰ খুব ব্ৰাইট লাগিছে ধন্যবাদ বাইদেউ আপুনি অকণমান নাৰ্ভাছ হৈছে নেকি অকণমান অকণমান প্ৰেজেণ্টেশ্যন খুব ধুনীয়া হাতৰ মুদ্ৰা ক্লেৰিটি আছে খুব ভাল লাগিছে অকণমান মই ভাবোঁ অকণমান আপুনি হয়তো নাৰ্ভাছ হৈছে বা হয়তো আপোনাৰ প্ৰেক্টিচ কম হৈছে সেইকাৰণে অকণমান ষ্টেমিনাটো অকণমান ল' পাইছোঁ কিন্তু মই যিমানেই ইয়াতে বহিবলৈ সেই হাৰ কথা নকওঁ কিয় মই জানো বোৱাৰী হৈ পেলাই ঘৰ এখন চম্ভালা ল'ৰা ছোৱালী চাই মেলি আপোনাৰ নিজৰ ইচ্ছামতে আপোনাক ঘৰৰ পৰাও ছাপৰ্ট পাইছে আপুনি ওলাই আহিছে এনেকুৱা এখন মঞ্চলৈ তাৰ কাৰণে মই আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ হয় বাইদেউ ধন্যবাদ এতিয়া আমি পূৰৱী বাইদেউৰ ওচৰলৈ যাম কেনেকুৱা লাগিছে পূৰৱী বা বাইদেউ নমস্কাৰ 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 গীতুমণি হয় আমাৰ সম্ৰাজ্ঞী এগৰাকী আছে গীতুমণি দাস মোৰ আগৰ গৰাকী সম্ৰাজ্ঞী তাই 90 চনত হৈছিলে হয় গতিকে তাইলৈ মনত পৰি গৈছে নামটো একেই যে আৰু ৰিম্পী এটা কথা মানে আমাৰ বিহুৱতীৰ সেনাইসকলে মিছা কথা কৈছে এই যে তুমি যে সুধিছা নাচ দেখি বিয়া পাতিছেনে বা বিয়াৰ পিছত নাচ এইবোৰ চব মিছা এই বিয়া পাতিছে নাচ দেখিয়ে এই বিহুটোলৈ দেখিছে যে ধুনীয়া এজনী বিহুৱতী একেই থপিয়াব লাগিব মোৰ অনুমানটো তেনেকুৱা হৈছে হয়নে হ'বই লাগিব এইটো একদম নহ'লে মিছা এইটো মই বিশ্বাসেই নকৰোঁ সেইটোৱে হৈছে
কারণ খুব দেখনিয়া এগারী আমার বয়ারী বিহতীগী খুব ভাল লাগিছে মঞ্চত, মানে মঞ্চ শুৱনী বুলি কথা চাগে মঞ্চ শুৱনী, কিন্তু আজি হয়তো অকমান ভয়ে ভয়ে উঠিলে হয়নে? অলপ থাকে বহুত ইমান বছৰ মূৰত যেতিয়া মানে প্ৰতিযোগিতা এটালৈ অহা হয় ন, এনেই নাচি থকা আৰু প্ৰতিযোগিতাত ভাগ লোৱা কথাটো বেলেগ হৈ যায় নহয়নে? প্ৰতিযোগিতা বুলি কোৱাৰ লগে লগে মানুহৰ এটা সদায় ভিতৰৰ ফালৰ পৰা এটা ভয় আহে, যেতিয়া নামটো এনাউন্স কৰে এইবাৰৰ প্ৰতিযোগী আমুক তামুক, তেতিয়াই কিন্তু এটা এই মুহূৰ্তত মোৰো হয়, যেতিয়া ৰিম্পীয়ে সুধিলে এতিয়া পূৰবী বাৰ ওচৰলৈ আহোঁ, তেতিয়াই ভাবোঁ কি ক'ম এতিয়া, মই কি ক'ম, মঞ্চখন হয় এনেকুৱা বস্তু উঠাৰ লগে লগে ভয় লাগি যায়, এটো হয় অঁ, মই যেতিয়া উঠি আহোঁ মোৰো ভয় লাগে, ব্ৰেকৰ পিছত আহা তেতিয়াও হয়, এইটো স্বাভাৱিক কথা, কিন্তু তথাপিতো কম প্ৰতিযোগিতালৈতো নিজক তৈয়াৰ কৰিতো অহা হৈছে নহয় জানো প্ৰতিযোগিতাখনলৈ, গতিকে সেই কিছুমান অলপমান ৱৰ্কআউট কৰি আহিব লাগে, নিজৰ সেই তৈয়াৰটো লাগে নহয়নে? এতিয়া মই এটা গগনাটো অকণমান তাল কাটি গ'ল হয়নে, গগনাটো তাল কাটিলে আৰু নাম খাওঁতে আছিলে নেকি সূৰ্য হয়নে, সেই শব্দটোত গৈছে, সূৰ্য শব্দটো আমি ভালকৈ বুজি নাপালোঁ, সূৰ্য বুলি কওকচোন, সূৰ্য অঁ, সেইটো স্পষ্টতাটো লাগিব, আৰু তুমি মৰম নিদিয়া মানে সেনাই মৰম নিদিলে নেকি আজি, আজি সেনাই নিশ্চয় মৰম কৰা নাই চাগে, অলপ চিন্তাটো আছিলে, সেইকাৰণে তুমি মৰম নিদিয়া শব্দটো নোলালি হয়নে? হয়, মই ইয়াত লিখি থৈ দিছোঁ, কিন্তু তুমি মৰম নিদিয়া মানে সেই শব্দটো কিন্তু নোলালে, ভাগৰি গ'ল উশাহটোত হয়নে? হয়, উশাহটো আমি যেতিয়া দীঘল কৰিবৰ কাৰণে উশাহটোত আমি সদায় ঔম উচ্চাৰণটো ৰাতিপুৱা শুই উঠি ৰাতিপুৱা বুলি নহয় দিনটো যেতিয়াই সুবিধা পোৱা যায় সদায় নাভিৰ পৰা ঔম শব্দটো যিমান দেৰিলৈকে পৰা যায় যিমান সময় পৰা যায় সেই ঔম উচ্চাৰণ কৰি থাকিব লাগে, সেই উশাহটো দীঘল কৰিবৰ কাৰণে আমি সেই প্ৰাণায়ামবিলাক কৰিব লাগিব, প্ৰাণায়ামটো খুব ইম্পৰ্টেণ্ট দেই, প্ৰাণায়ামটো কৰি যাওক, নাচ ভাল সুন্দৰ নাচ, কিন্তু আৰু অলপ এই ঢোলৰ চেউৰবিলাক খাপে খাপে পৰিব লাগিব হয়নে? এই খাপে খাপে পৰাটো খুব ইম্পৰ্টেণ্ট কথা, কি খুব লাহি পাহি এগৰাকী বিহুৱতী আমি পাইছোঁ, আমি আশা ৰাখিছোঁ যাতে পিছৰ পৰ্যায়লৈ আপুনি যাওক, আমি আপোনাক চাব বিচাৰোঁ, গতিকে যিখিনি কথা ক'লোঁ সেইখিনি মনত ৰাখি আৰু অলপ প্ৰেক্টিচ কৰোঁ দেই, হয় ঠিক আছে, ধন্যবাদ, ধন্যবাদ বাইদেউ, আৰু মই এতিয়া দীপজ্যোতি দাৰ ওচৰলৈ যাব বিচাৰিছোঁ, নমস্কাৰ গীতু, নমস্কাৰ ছাৰ, আদৰণি জনাইছোঁ, পৰিৱেশন ভালে লাগিছে, ধন্যবাদ ছাৰ, মাত্ৰ বাইদেউ কৈ গ'ল এনাৰ্জি লেভেলটো অলপ বঢ়াব লাগিব, অৱশ্যে বিহুৱতী বোৱাৰী বুলি কোৱাৰ কাৰণে অকণমান এনাৰ্জিৰ কথাটো অলপ হয়তো সকলো বিহুৱতী আৰু বিহুৱতী বোৱাৰী অকণমান পাৰ্থক্য এটা থাকে, তথাপি যিহেতু প্ৰতিযোগিতা চেষ্টা কৰিব লাগিব এনাৰ্জি বঢ়াবলৈ, কাৰণ বিহু নাচটোৱেই হ'ল এনাৰ্জেটিক ডান্স, এনাৰ্জি লাগিবই, আৰু যোজনাটো ভালে গাইছিলে, কিন্তু আৰু তাতকৈ আৰু অলপ ভাল হোৱাটো আশা কৰোঁ, যোজনাটো হয় ছাৰ আৰু শুৱলা হোৱাটো আশা কৰোঁ, লগতে আমি বিহু নামফাকি গাওঁতে টকাটো যে লগত লৈ পেলাই গাইছোঁ, টকা বজাই গাইছোঁ, আচলতে টকাটো বজাই পেলাই নাচনীগৰাকীয়ে এটি বাদ্য বিহুৰ বাদ্যও ব্যৱহাৰ কৰিছে, দ্বিতীয়তে আকৌ নিজে গোৱা বিহু নামফাকি সেই টকাটোৰ লগত তালটো মিলাই গাই আছে, গতিকে মিলিব লাগিব হয়নে? হয়, মিলিব লাগিব, মিলিছে মাজত অকণমান আৰম্ভণিতে অকণমান এনেকুৱা লাগিছে যেন অলপ সোমাওঁতে টকাৰ লগত নামটো মিলাই যাওঁতে অকণমান যেন কষ্ট হৈছে, গতিকে সেইবিলাক অলপ চালেই হ'ল, বাকী সুন্দৰ হৈছে, আৰু শেষত আমি যিটো বিহু ৰোৱা বুলি কওঁ বিহুখন পকেগৈ আৰু শেষলৈ, ঢুলীয়াখিনিয়ে যিধৰণে বিহুখন লৈ গৈছে আপুনি নাচটো সেইধৰণে ঢোলখিনিৰ লগতে লৈ যাব লাগিব, গতিকে পৰৱৰ্তী সময়ত সেইখিনি ভালকৈ তৈয়াৰী কৰি আহিব, শুভেচ্ছা থাকিলে, পৰৱৰ্তী খণ্ডত লগ পোৱা আশা ৰাখিলোঁ, ধন্যবাদ ছাৰ, ধন্যবাদ গীতুমণি, হয় অলপ অলপ ভুল থাকে মানুহৰ, ধুনীয়াকৈ তোমাক বুজাই দিছে, সেইখিনি অকণ শুধৰাই ল'লে হ'ল নহয়নে? বাকী তোমালৈ বহুত বহুত শুভেচ্ছা থাকিল, এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।